নমস্কাৰ, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ডিপি ইনফো ইন গাইডলৈ স্বাগতম জনাইছোঁ। কেইদিনমানৰ বিৰতিৰ পাছত পুনৰ আপোনালোকৰ মাজলৈ আহিছোঁ। আচলতে গুৰুৎসৱৰ ব্যস্ততাৰ বাবে ভিডিঅ'সমূহ দিব পৰা নাছিলোঁ। ইতিমধ্যে অন্যান্য ডিষ্ট্ৰিক্টসমূহৰ লগতে আমাৰ মৰিগাঁও জিলাতো দ্বিতীয় পৰ্যায়ৰ গুৰুৎসৱৰ কাৰ্যসূচীসমূহ সামৰণি পৰিছে। সেইকাৰণে এতিয়াৰ পৰা আপোনালোকক এই চেনেলৰ জৰিয়তে ভিডিঅ'সমূহ ৰেগুলাৰ দিবলৈ চেষ্টা কৰিম। আজি এই ভিডিঅ'টোত অসম সৰ্বশিক্ষা অভিযান মিছনৰ কাৰ্যালয়ৰ পৰা এখন বিশেষ ডিষ্ট্ৰিক্টৰ বাবে অহা এটা বিশেষ ইনফৰ্মেশ্যন চমুকৈ জনাবলৈ চেষ্টা কৰিম। সেয়েহে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব। লগতে শিক্ষা বিভাগৰ এনেধৰণৰ গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিলে উপকৃত হ'ব বুলি ভাবোঁ। তেন্তে আহকচোন ভিডিঅ'টোৰ মূল কথাখিনিলৈ আগবাঢ়ো। ছাৰ বাইদেউসকল, এইখন হৈছে সমগ্ৰ শিক্ষা অসমৰ এক্সিকিউটিভ ডাইৰেক্টৰ ধ্ৰুৱজ্যোতি দাস ছাৰে কাছাৰ জিলাৰ প্ৰিন্সিপাল ছেক্ৰেটেৰী NCHSE আৰু ডিপুটি কমিশ্যনাৰ কাছাৰ ডিষ্ট্ৰিক্টলৈ প্ৰেৰণ কৰা এখন বিশেষ চিঠি। আৰু এই চিঠিখন প্ৰেৰণ কৰা হৈছে 27/5/2022 তাৰিখে। ইয়াৰ ছাবজেক্টটো হৈছে পষ্টপনমেণ্ট অফ গুণোৎসৱ 2022। ইয়াত লিখিছে, ছাৰ মাডাম, উইথ ৰেফাৰেন্স টু দ্য ছাবজেক্ট চাইটেড এবভ, আই এম ডাইৰেক্টেড টু ইনফৰ্ম ইউ ডেট এজ পাৰ ডাইৰেকশ্যন অফ দ্য গভৰ্ণমেণ্ট দ্য গুণোৎসৱ 2022 ফেজ 3 শ্বিডুল টু বি হেল্ড ইন ইয়ৰ ডিষ্ট্ৰিক্ট ইজ পষ্টপণ্ড। দি নেক্সট ডেট উইল বি কমিউনিকেটেড চুন, দেয়াৰ ফৰ ইউ আৰ ৰিকুৱেষ্টেড টু ইনফৰ্ম অল দ্য কনচাৰ্ণ্ড একৰ্ডিংলি। ছাৰ বাইদেউসকল, আপোনালোক সকলোৱে ইতিমধ্যে গম পায় যে অসমৰ ডিমা হাছাও জিলাত বানপানী আৰু ভূমিস্খলনৰ বাবে যাতায়াত, যোগাযোগ তথা জনজীৱনৰ সকলো প্ৰকাৰৰ মাধ্যমসমূহ একেবাৰে ব্যাহত হৈ পৰিছে। এক প্ৰকাৰৰ সকলো ধৰণৰ প্ৰক্ৰিয়াসমূহ বিধ্বস্ত হৈ পৰিছে। সেয়েহে সমগ্ৰ শিক্ষা অসমৰ এক্সিকিউটিভ ডাইৰেক্টৰ ধ্ৰুৱজ্যোতি দাস ছাৰে জিলাখনৰ ডিপুটি কমিশ্যনাৰ আৰু প্ৰিন্সিপাল ছেক্ৰেটেৰী NCHSEলৈ এই চিঠিখনৰ জৰিয়তে জনাইছে যে জিলাখনৰ শিক্ষানুষ্ঠানসমূহত যি তৃতীয় পৰ্যায়ৰ গুৰুৎসৱৰ কাৰ্যসূচী অনুষ্ঠিত কৰাৰ কথা আছিল, সেই গুৰুৎসৱৰ কাৰ্যসূচীসমূহ ইতিমধ্যে এই চিঠিখনৰ জৰিয়তে পষ্টপণ কৰা হৈছে বুলি জনোৱা হৈছে। আৰু পৰৱৰ্তী পৰ্যায়ত জিলাখনত কেতিয়া এই গুণোৎসৱৰ কাৰ্যসূচীসমূহ ৰূপায়িত কৰা হ'ব, সেইটো বিশেষ চিঠিৰ জৰিয়তে, অফিচিয়েল চিঠিৰ জৰিয়তে জনোৱা হ'ব বুলি ইয়াত কোৱা হৈছে। গতিকে কাছাৰ জিলাত অৰ্থাৎ ডিমা হাছাও জিলাত যি গুণোৎসৱৰ কাৰ্যসূচী, তৃতীয় পৰ্যায়ৰ গুণোৎসৱৰ কাৰ্যসূচী অনুষ্ঠিত কৰাৰ কথা আছিল, সেই গুণোৎসৱৰ কাৰ্যসূচী ইতিমধ্যে পষ্টপণ কৰা হৈছে। গতিকে এই গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আপোনালোকেও ভিডিঅ'টো সকলোৰে লগত শ্বেয়াৰ কৰিব যাতে ইনফৰ্মেশ্যনটো সকলোৱে লাভ কৰিব পাৰে। আৰু ছাৰ বাইদেউসকল, শিক্ষা বিভাগৰ এনেধৰণৰ সকলো ধৰণৰ গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি আশা ৰাখিলোঁ। চাই থাকিব ইউটিউবত আমাৰ চেনেল ডিপি ইনফো ইন গাইড। ধন্যবাদ।